বিয়াবিলাক আহিলেও মহা বিপদ হে, কিপ্ত নামত খৰচ, গাড়ী তেল ভৰা সেয়া খৰচ, ঘৈণীক কাপোৰ এযোৰ দিয়া সেয়া খৰচ। এটা কাম কৰিম বুইছা, এই আমাৰ ওচৰৰ দোকানখনৰ পৰা 5 টকীয়া গিফ্টৰ কাগজ এখন কিনি আনিম, ময়ে পেকিং কৰি দিম। সেই কাপোৰ দোকানটো মোৰ 25 টকা লাগে পেকিং কৰি দিবলৈ। অঁ আগত গিফ্টৰ কাগজ আছিল নেকি বিচনা তলত 5 টকাটো বাচি যাব। মংগলীয়া এবাৰ চন্দ্ৰলৈ নাযাওঁ, ডাইৰেক্ট মংগলতে লেণ্ড কৰিম বুলি ভাবিছোঁ। কি লোৱা জানে, মই বিয়া গিফ্ট কিনিবলৈ গৈছোঁ, আকৌ কি আনিছানো? কেনে মাও চাৰ্টটো কিয় আনিছা? ভাতৰ চৰু পতাকানি কৰিবলৈ ছোৱালীৰ বিয়া পাহৰি থাকিলো ন, ছোৱালীৰ বিয়া চাৰ্টটো লৈ আনিছে। একো নহয় দিয়া, ছোৱালীজনী ল'ৰা এটালৈহে বিয়া হৈছে, ছোৱালী বিয়া বুলি কি কথা আছে? ছোৱালী ল'ৰা মিলিয়েতো বিয়া এখন হয়গৈ, তুমি ছোৱালীজনী বিবাহ, তাই ল'ৰাটোক দিব হৈ গ'ল। ছোৱালীজনীয়ে বিয়ালৈ মাতিবলৈ আহিলে আমি চাৰ্ট পিন্ধি পেলাই দিমগৈ এতিয়া তাইক গিফ্ট হিচাপে। এটা কাম কৰোঁ, আমি কাইলৈ বিয়া নহয়, কাইলৈ বিয়াখন সিহঁতক ঘৰ নিচিনাকৈ লাগি ভাগি দিওঁগৈ। আমি গিফ্টৰ অংকটো কাইলৈ নানোৱে, হাঁ আমি একে গাঁৱৰ মানুহ আৰু, তুমি ভিতৰত লাগিবা, মই বাহিৰত লাগিম। আমি খেলটো খেলিম খোবাই দিনা, মানে খোবাই দিনা ৰিচিপশ্যন, ৰিচিপশ্যন দিনাখন আজিকালি নতুন ফেশ্বন এটা ওলাইছে, ল'ৰাই কইনাই ষ্টেজৰ ওপৰত উঠি পেলাই এনেকৈ ফটো উঠি থাকে ন আমবেলা চটত, তাত গৈ পেলাই মাজতে গিফ্টটো দি দিমগৈ, গুৱামী অকণ খাই আহিম, কোনেও পাত্তাই নাপাব। সন্মান নাই তোমাৰ, আছে কাৰণেতো গিফ্ট দিম, নহ'লেতো মাংনা খালোহেঁতেন না। ছোৱালীজনী কিবা এটা দিবা, দিব লাগিব, তো কম দামী কিবা এটা দিব লাগিব। এটা কাম কৰোঁ, আসামিজ ইউনিভাৰ্চেল মেৰিজ গিফ্টকে দি দিওঁ। সেইটো আকৌ কি পাতিছে? আসামিজ ইউনিভাৰ্চেল মেৰিজ গিফ্ট, জনপ্ৰিয় চলন্ত বঁটা। আমাৰ আগৰ বিয়া আছিলে নেকি, 3টামান পাতিছে। তুমিয়ে দিয়া গৈছোঁ, আহি 10 বছৰীয়া পুৰণা হওক পা, যোৱা দিয়া গৈ। নহয় নহয় ওপৰ কভাৰটো খোলা দিম, আৰু বাতি চেট তেওঁলোকে নোখোলে নহয় দাঙিলে গম। কেছটো কি জানো, আমি তেওঁলোকক বাতি চেটটো দিলোঁ, বিয়াখন খালোঁ, গুচি আহিলোঁ। তেওঁলোকে বেলেগ এখন বিয়া খাবলৈ গ'ল, বাতি চেটটো দিলে, বিয়াখন খালে গুচি আহিলে। বেলেগ এখন বিয়া মানে বেলেগ এখন বিয়া খাবলৈ গ'ল, তাত বাতি চেটটো দিলে, বিয়াটো খালে গুচি আহিলে। তাৰমানে কি হয়, এনেকৈ বাতি চেটবিলাক অসমৰ বিয়াই বিয়াই চলন্ত বঁটা টাইপ ঘূৰি ফুৰে। 30 টকীয়া বাতি চেটটো দিয়া, 5 টকীয়া প্লেট এটা মাৰি আহা, জনপ্ৰিয় বঁটা ন। গিফ্টটো খুলি চালে কেনেকুৱা লাগিব তোমাৰ? কোনো বিয়া দিনা কোবাউৰী দিনা কোবাই দিনা দৰা কোনে গিফ্ট খুলি থাকিব? অঁ ঠিকে দিয়া, কোবাই দিনাখন আলহী যোৱাৰ পিছত দৰা কোনে গোটেই ৰাতিটো গিফ্টহে খুলি থাকেগৈ, ৰাতিপুৱাই দিয়ে হে কাম আৰু সিহঁতৰ, আৰু নাই বেলেগ। সঁচা কথাটো ক'লে চেঞ্চৰ কৰিলে ভিডিঅ'টো ডিলিট কৰি দিবা। এতিয়া তুমি গিফ্ট হিচাপে বাতি চেটটো দিবা নেকি? এইটো কোৱা, নিদিওঁ, ছোৱালীজনীক মই ঠগিব নোৱাৰোঁ তেনেকৈ। ওৱা, ছোৱালীজনীক বাতি চেটটো দিলে তাইক ঠগন দিয়া হয়? অঁ তো আৰু ল'ৰাটোৱে যে ঠগন খাইছে, সেইটো কি কেনেকৈ ঠগন খালে? সিহঁতৰ বিয়াখন ফেচবুকত চিনাকি বিয়া, তাই ফেচবুক খোলাৰ পৰা আজিলৈকে প্ৰফাইলত এই ফিল্টাৰ লগাই লগাই প্ৰফাইল পিক দিলে, হয় নহয়? সেয়া চাই মই অতি পচন্দ কৰিলে, মানে তাই যেতিয়া তাক লগ কৰিবলৈ যায় এলেপা এলেপা মেকআপ খানি খানি যায়। এতিয়া বিয়া পিছদিনা ৰাতিপুৱা যেতিয়া তাই মেকআপখিনি ধুই পেলাই তাৰ সন্মুখত ওলাব, তেতিয়াহে ওলাব আচল বাতি চেটটো, বোলে হাই মেৰা সজনা লেটু চিকা বেগে না। মই এইটো দিবলৈ নাই, এইটো দিম, তাইক ভাল লাগিছে দিয়া, ধুনীয়া লাগিছে।